কৃষ্ণ আৰু সুপ্ৰভাত। আজি আমাৰ ভাগৱত সামৰিব অলপ সময় পিছত, প্ৰায় 10-11টামান বজাত সম্পূৰ্ণ হ'ব, 7 দিন 7 ৰাতি। আৰু তাৰ পাছত কিদৰে নিয়মসমূহ হয় সেইসমূহ মই আপোনালোকক এই ভিডিঅ'ৰ যোগে দেখাম। আৰু যদি এই ভিডিঅ'টো বনাওঁতে কৰোঁতে কিবা এটা যদি ভুল হয় আপোনালোকে প্লিজ শুধৰাই ল'ব, মই ইমান ভালকৈ নাজানো। আৰু যিসকলে মোক ইমান মৰম ছাপোৰ্ট কৰি আছে সকলোকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ। আৰু এতিয়া পুৱাই পুৱাই যাওঁ নামঘৰত, আজি শেষ বুলি চাকি এগছ জ্বলাই থৈ আহোঁ। আৰু আপোনালোকৰ কাৰণেও প্ৰাৰ্থনা কৰিম যাতে আপোনালোক সকলো অপায় অমংগলৰ পৰা দূৰ হওক আৰু আপোনালোকৰ পৰিয়ালসমূহ সদায় ভালে থাকক। তেতিয়াহ'লে বোলো বেছিকৈ কৈ নাথাকোঁ, বোলো কি ধুনীয়াকৈ মাত আহি আছে, একদম শুনিয়ে ভাল লাগে ৰাতিপুৱাই ৰাতিপুৱাই নহয় জানো। তেতিয়াহ'লে সকলোকে কৃষ্ণ। জীয়াই থকা দিনকেইটা যাতে প্ৰভু তোমাৰ চৰণৰ ধূলি হ'ব পাৰোঁ, আজি মই সৌভাগ্য তোমাৰ চৰণত সেৱা ল'ব পাৰে। এই বেদীভাগ আপোনালোকে দেখিছে, ইয়াতে আছে শংখ, চক্ৰ, গদা, পদ্ম, সকলোৱে সেৱা লওক যাতে আপোনালোকৰ দিনবিলাক সদায় ভগৱানে ভালে ৰাখে। কৃষ্ণ পবিত্ৰ ভাগৱতখন এতিয়া সামৰিব, আৰু কি ধৰণে সামৰা হয় আপোনালোকে সম্পূৰ্ণ দেখিব, আৰু সম্পূৰ্ণ ভিডিঅ'টো চালে নিশ্চয় গম পাব। কৃষ্ণ যিহেতু আমাৰ গাঁৱত প্ৰথমবাৰ এইবাৰ ভাগৱত পাতিছে আৰু দেখা পালোঁ সম্পূৰ্ণ নামঘৰ ভাগ ঘূৰিব ভাগৱত মূৰত লৈ। আপোনালোকে বিশ্বাস কৰক জীৱনত প্ৰথমবাৰ আজি নামঘৰত কান্দিছে সকলোৱে, আৰু ময়ো কান্দি পৰিলোঁ যেতিয়া ভাগৱত সামৰিলে। কৃষ্ণ সম্পূৰ্ণ ভাগৱত ভাগি মূৰত লৈ নামঘৰৰ চাৰিওফালে 3 বাৰ ঘূৰিব কৃষ্ণ।
মণিকূটৰ ভিতৰলৈ ভাগৱত পাঠ ৰাখিবলৈ লৈ যোৱা হ'ল। হে প্ৰভু, অচান্তে যদি কিবা ভুল হ'ল ক্ষমা কৰিব। আজি সঁচাকৈ মই ভিডিঅ'টো আপোনালোকলৈ আগলৈ এৰিছোঁ যদিও মই খুব আৱেগিক হৈ ভিডিঅ'টো বনাইছোঁ। বন্দে বিষ্ণু ভৱভয় হৰং সৰ্বলোকৈকনাথম বন্দে বিষ্ণু ভৱভয় হৰং সৰ্বলোকৈকনাথম সৰ্বলোকৈকনাথম